নমস্কাৰ, মোৰ নাম শ্ৰী ময়ূৰ পংকজ গগৈ। আজি মই এটা কবিতা পাঠ কৰিম। কবিতাৰ শিৰোনাম সৰু সৰু আমি জোনাকী পৰুৱা। কবি লোকশ্ৰী বিমলা গগৈ গোহাঁই। সৰু সৰু আমি জোনাকী পৰুৱা, পোহৰৰ সন্ধানত আমি হওঁ বলিয়া। আমাৰ হিয়াত আছে নানা ৰঙৰ গুটি, হাতত ধৰি লৈ যোৱা দুৰ্গম পাৰ কৰি। ফুলে ফুলে পখিলাই মৌ চুহি খায়, জ্ঞানৰ মৌ চুহিবলৈ বৰ মন যায়। গছৰ পাত সেউজীয়া নানা ফুলৰ ৰং, সৰু সৰু মইনা আমি নাই একো খং। অকণি হিয়াত আমাৰ হিংসা খিয়াল নাই, সমনীয়া সকলোটি একেবাৰে ভাই। গধূলি হ'লে প্ৰাৰ্থনা কৰোঁ, প্ৰভু দয়া কৰা, সকলো কাম কৰিবলৈ আমাক শক্তি দিয়া। ধন্যবাদ। নমস্কাৰ, মোৰ নাম শ্ৰী বিজয় কৃষ্ণ বৰুৱা। মই কবিতা পাঠ কৰিম। কবিতাৰ শিৰোনাম পশু পক্ষীৰ মাত। কবি লোকশ্ৰী বিমলা গগৈ গোহাঁই। কু কু কুলি চৰাই মাতে, কুলিৰ মাতত বিহু আহিল, সৰু ভণ্টিয়ে কঁকাল ভাঙি নাচে। কপৌ কু কু কপতিয়ে মাতে, পাখুৰ পাখুৰ কৰি পাৰয়ে কান্দে। ভু ভু কৰি কুকুৰে ভুকিলে, তাকে শুনি শিয়ালটোৱে হাবিলৈ সোমালে। বাঘে কৰে হাউম হাউম, মেকুৰীয়ে কৰে মাও, শিয়ালে কৰে শুৱা শুৱা, হাঁহ গঁৰাললৈ যাওঁ। নমস্কাৰ।